নিউজ ফাইভ অসমৰ দৰ্শকলৈ এই মুহূৰ্তত দিব লৈছো আজিৰ সংবাদ শীৰ্ষসমূহ। চীনৰ ৰাডাৰত মুখ্যমন্ত্ৰী সোণোৱালসহ প্ৰাক্তন মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্যৰ সাংবাদিক বুদ্ধিজীৱীৰ লগতে গুৱাহাটী পৌৰ নিগমৰ প্ৰাক্তন মেয়ৰ মৃগেন হৰণীয়া। কোভিড ৰোগীৰ বাবে অক্সিজেনৰ সন্ধানত লাগিছে এতিয়া ৰাজ্যৰ স্বাস্থ্য বিভাগে। এজিপিৰ পাছত এইবাৰ আৰু আছুৰ এজেপি। নৱগঠিত এজেপিৰ নেতৃত্বক লৈ উদ্বিগ্ন পৰেশ বৰুৱা, তেওঁৰ মতে একত্ৰিত জাতীয়তাবাদী মঞ্চৰহে প্ৰয়োজন। মহানগৰীৰ তেতিলেত কোৱাত পৰি মৃত্যু হল এটি নাহৰ ফুটুকীৰ। ৰাজ্যত হঠাৎ অতিমাত্ৰা বৃদ্ধি পাইছে কোভিড পজিটিভৰ হাৰ। ৰাইজৰ কাগজ কলক লৈ অনিশ্চয়তা অব্যাহত। কৰোণাৰ প্ৰতিষেধক সফলভাৱে উদ্ভাৱন হলেও 2024 চনৰ পূৰ্বে ভেকচিন অসম্ভৱ। বিহাৰত এইবাৰ বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ কংগনা ৰাণাৱত। এজেপিক লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ, দলৰ উৎপাদক যাতে দোকানীয়ে দোকান বন্ধ কৰিবলগীয়া নহয়। 24খন আসনত জয়লাভ কৰি বিটিচেত চৰকাৰ গঠন কৰিব বিজেপিয়ে, এই মন্তব্য পীযুষ হাজৰিকাৰ। কামৰূপৰ যুৱকত নিশা বাইক দুৰ্ঘটনাত দুই যুৱকৰ মৃত্যু। তামোলপুৰত চিকিৎসক দম্পতীক চোকা অস্ত্ৰৰে আক্ৰমণ সেনা জোৱানৰ। বিটিচিত এখনো আসন নাপায় UPPL দলে, এই মন্তব্য হাগ্ৰামা মহিলাৰীৰ। এইবাৰ মহানগৰীৰ তিনি সমষ্টিতে প্ৰাৰ্থিত্ব দিব ভূমি অধিকাৰ সংগ্ৰাম সমিতিয়েও। বিভিন্ন বাবাতৰিৰ বাবে সংযুক্ত হৈ থাকিব নিউজ ফাইভ অসমৰ সৈতে।